গুড মৰ্ণিং গাইজ। তো আজি আমি আহি পাই গ'লো সেই আপোনাৰ যিটো বিশ্বনাথ চাৰিআলি পৰা গহপুৰ পইণ্ট হৈ আছে, সেইটো আমি আজি আহি গ'লো চাবলৈ। বৰ্তমান এতিয়া পেপাৰ চলি আছে, আহক কেনেকৈনো ৰাস্তা বনাই আমি তাকে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মোৰ নামটো হৈছে ৰাজীৱ দাস, ৰাজীৱ দি ব্লগ চেনেললৈ স্বাগতম। তো বৰ্তমান এয়া চাইছে আপোনালোকে ৰাস্তা বনাই আছে, তো বৰ্তমান এয়া হৈ আছে আপোনাৰ ডি বি এম, যাক ৰাস্তাটো ডি বি এম কৰি আছে। আৰু ইফালে আপোনাৰ ৰোলাৰ চলি আছে, এইখন ৰোলাৰ, ৰোলাৰত পানী ভৰাই পেলাই ৰাস্তাটো প্ৰথমে যিটো গৰম হৈ আছে সেইটো ঠাণ্ডা কৰি পেলাই সমান কৰি আছে বৰ্তমান। নহ'লে পানী নেঢালিলে কি হয়, আপোনাৰ যিটো চকা তাত মানে আলকাটাবিলাক লাগি যায়, গতিকে সেইকাৰণে পানী দি পেলাই এইটো কৰি আছে। পানী দিলে বস্তুটো নালাগে। তো এনেকৈ এইটো ৰাস্তাটো বনাই গৈ আছে, চাই লওক। আৰু যিবিলাক এইবিলাক দেখিছে দ দ হৈ আছে যে, এইবিলাকত ডি বি এম দি দি গৈ আছে, বৰ্তমান বস্তুটো মানে কি হয় সমান কৰি গৈ আছে, তেতিয়া ৰোলাৰ মাৰিলে সমান হৈ যাব। এইটো চাওক, ধোঁৱা ওলাই আছে। বৰ্তমান মই আহি গ'লোঁ ফেভাৰৰ ওপৰত, এখন ৰোলাৰ দেখিছে ইয়াতে। বৰ্তমান আছে আপোনাৰ ছাইট ইঞ্জিনিয়াৰ আছে, তাৰপিছত হাইৱে ইঞ্জিনিয়াৰ আছে, লগতে আছে আপোনাৰ যিটো কণ্টেক্টৰ আপোনাৰ দাঁতৰৱালা, তেখেতৰো আছে ইয়াত। তাৰপিছত ইয়াত আপোনাৰ দেখিছে ডাম্পিং কৰি আছে, মানে আনলোড কৰি আছে। আৰু এইখন ডাম্পাৰ দেখিছে, এইখন ডাম্পাৰ দি এইখন আহি আছে, আহি পেলাই আপোনাৰ যিটো ফেভাৰ আছে ফেভাৰত মালটো আনলোড কৰিব, মানে ডি বি এম। আমি এখন অপেক্ষা কৰোঁ ডাম্পাৰখন আহি পোৱালৈকে। বৰ্তমান আহি আছে, এয়া পাইলট বহি আছে, পাইলটে বৰ্তমান ছিগনেল দি আছে। এয়া মাল আনলোড কৰি আছে, আনলোড হৈ আছে। আৰু যিসকলে ভিডিঅ'টো চাই আছে কমেণ্ট কৰি জনাব যে ভিডিঅ'টো বনোৱা ভাল হৈছেনে নে বেয়া হৈছে, তো কমেণ্ট কৰি নিশ্চয় জনাব যাতে আগবাঢ়ি যাবৰ কাৰণে। আৰু ইফালে দেখিছে এইয়া ঘূৰি আছে, একদম ইয়াত জমা কৰি ল'ব পূৰা, তাৰপিছত আস্তে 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 আগবাঢ়ি বাঢ়ি গৈ থাকিব, পিছফালে দিবি লৈ গৈ দিব অকণমান। আমি আশা কৰোঁ সোনকালে ফ'ৰ লেনটো হৈ যাওক, এতিয়া গাড়ীবিলাক আমি চলায়ো খুব ভাল পাম, বাকী মানুহৰ কাৰণেও বহুত ভাল হ'ব। বৰ্তমান ৰাস্তাটো বহুত চলা যান্তনে মানুহে সহ্য কৰিবলগীয়া হৈছে, যিটো ৰাস্তাত আপোনালোকে গ্লাছ খুলিটো চলাব নোৱাৰেই, গাড়ী গোটেই ধূলি বালিয়ে ভৰ্তিয়ে যাব। প্লাছ পেচেণ্ট যিসকল অসুস্থ মানুহ বেমাৰ বা চিভিলৰ পৰা যায় বা চিভিললৈ আহে, তেখেতসকলৰো বহুত কষ্ট হয় ৰাস্তাত, কাৰণ পুখুৰীৰ মাজৰ ৰাস্তাৰ নিচিনা হৈ আছে। অতি সোনকালে যাতে ৰাস্তাটো হৈ যাওক আমি এইটোৱে আহ্বান জনাম। ইয়াতে আছে এন এছ এ ডি চি এলৰ লগতে দাঁতৰৱালাৰ আপোনাৰ কিছু ইঞ্জিনিয়াৰ আছে, হাৰী ইঞ্জিনিয়াৰ আছে এইটো ৰাস্তাৰ, চব মাল আনলোড হৈ আছে। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, প্লাছ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যাতে ৰাস্তাটো ভিডিঅ' যিটো ভিডিঅ' বনাই আছোঁ ভিডিঅ'টো ভাল হৈছে নে বেয়া হৈছে তেখেতসকলে নিশ্চয় জনাব, কাৰণ ময়ো কষ্ট কৰি ভিডিঅ'সমূহ বনাই আছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। এনেকুৱা ভিডিঅ'সমূহ আগলৈ পাই থাকিব, ছাবস্ক্ৰাইবটো কৰি থাকিব। এইটো চাওক মানুহ আছে, আৰু এইজনে এয়া ডালি আছে য'ত আপোনাৰ মানে অলপ শলা বমা থাকি থাকি গৈছে জেগাত পূৰাই আছে। আৰু এই চাওক লাহে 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 আহি আছে, আৰু যিটো এইটো মাৰ্কিং কৰি থোৱা আছে দেখিছে নহয়, এইটো আটা হয়নে কিয় নাজানো, এইটো মাৰ্কিঙৰ জোখৰে আগবাঢ়ি গৈ থাকিব। আৰু এনেকুৱাই গৰম, মানে মানুহ ঈশ্বৰটো ৰৈ থাকিবই নোৱাৰে, যিসকলে কাম কৰিছে বহুত কষ্টই কৰিছে বাৰু। ঠাণ্ডা দিনত কৰিবলৈ ভাল, কিন্তু গৰম দিনতো এতিয়া গৰম আহি আছে আৰু বহুত গৰম, কাৰণ ডাম্পাৰ আনন্দ কৰি আছে। এইটো হৈছে বৰগাঙত বনাই আছে, আগলৈ ভিডিঅ'খন পাই যাবলৈ চেষ্টা কৰিছোঁ।